নমস্কাৰ ইয়া হল নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰাইম টাইম 18 আৰু ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাসৰিকা আৰম্ভণিতে ব্ৰেকিং নিউজ মুকলি আকাশৰ তলত ইন্দ্ৰানী মুখাৰ্জী বাইকুল্লা জেলক বাই বাই দি হাঁহি হাঁহি জেলৰ পৰা ওলাল সীনা বৰা হত্যাকাণ্ডৰ মূল অভিযুক্ত ইন্দ্ৰানী মুখাৰ্জী প্ৰায় 7 বছৰ কাল জেলত কটোৱাৰ পিছত ইন্দ্ৰানী মুখাৰ্জীয়ে লাভ কৰিছিল জামিন জামিন লাভৰ পিছতে মুকলি আকাশৰ তললৈ আহিল ইন্দ্ৰানী মুখাৰ্জী কেমেৰাৰ আগত প্ৰথম প্ৰতিক্ৰিয়া হিচাপে ক'লে মই অত্যন্ত সুখী আমি পুনৰবাৰ জনাইছো মুকলি আকাশৰ তললৈ আহিল অবশেষত ইন্দ্ৰানী মুখাৰ্জী বাইকুল্লা জেলক বাই বাই দি হাঁহি হাঁহি জেলৰ পৰা ওলাল সীনা বৰা হত্যাকাণ্ডৰ মূল অভিযুক্ত ইন্দ্ৰানী মুখাৰ্জী প্ৰায় 7 বছৰ কাল জেলত কটোৱাৰ পিছত ইন্দ্ৰানী মুখাৰ্জীয়ে লাভ কৰিছিল জামিন আৰু জামিন লাভৰ পিছতেই মুকলি আকাশৰ তললৈ ইন্দ্ৰানী মুখাৰ্জী কেমেৰাৰ আগত প্ৰথম প্ৰতিক্ৰিয়া হিচাপে ইন্দ্ৰানী মুখাৰ্জীয়ে কৈছে মই অত্যন্ত সুখী ইন্দ্ৰানী মুখাৰ্জীৰ বক্তব্য মিডিয়া বেৰন পিটাৰ মুখাৰ্জীৰ পত্নী ইন্দ্ৰানী মুখাৰ্জী ক্ষমতাৰে বলিয়ান হৈ পৰিছিল ইন্দ্ৰানী মুখাৰ্জী উল্লেখযোগ্য যে সীনা বৰা হত্যাকাণ্ডৰ এই সমগ্ৰ ঘটনাই দেশ কঁপাই গৈছিল দোষী সাব্যস্ত হৈছিল ইন্দ্ৰানী মুখাৰ্জী কিন্তু 6 বছৰ 5 মাহৰ পিছত জামিন লাভ কৰি জেলৰ পৰা মুকলি আকাশৰ তললৈ আহিছে ইন্দ্ৰানী মুখাৰ্জী আৰু মুকলি আকাশৰ তললৈ অহাৰ পাছতেই সংবাদ মাধ্যমৰ সন্মুখত ইন্দ্ৰানীৰ এয়া বক্তব্য মই অত্যন্ত সুখী এনেধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইন্দ্ৰানী মুখাৰ্জীয়ে উল্লেখযোগ্য যে জেলত থকাৰ সময়ছোৱাত ইন্দ্ৰানী মুখাৰ্জীৰ গাৰ বৰণেই সলনি হৈ পৰিছিল চুলিৰ বৰণ সলনি হৈ পৰিছিল আৰু জেলৰ পৰা ওলোৱাৰ পাছত অন্য এক ৰূপত যেন আৱিৰ্ভাৱ ঘটিল ইন্দ্ৰানী মুখাৰ্জীৰ ইন্দ্ৰানী মুখাৰ্জীৰ এই বক্তব্য আপোনালোকে শুনিলে মুকলি আকাশৰ তলত অহাৰ পাছতেই ইন্দ্ৰানীয়ে এইখিনি বক্তব্য আগবঢ়াইছে সীনা বৰা হত্যাকাণ্ডে সমগ্ৰ দেশ কঁপাই গৈছিল মিডিয়া বেৰন পিটাৰ মুখাৰ্জীৰ পত্নী হয় ইন্দ্ৰানী মুখাৰ্জী আৰু সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত আদালতে তেওঁক দোষী সাব্যস্ত কৰিছিল সীনা বৰা হত্যাকাণ্ডৰ ক্ষেত্ৰত আৰু সেই হত্যাকাণ্ডতেই তেওঁ দোষী সাব্যস্ত হৈ 6 বছৰ 5 মাহ জেল খাটিলে আৰু তাৰপাছত জামিন লাভ কৰিছে জামিন লাভ কৰাৰ পাছত মুকলি আকাশৰ তললৈ ওলাই আহিছে ইন্দ্ৰানী মুখাৰ্জী क्या कहना चाहेंगी अभी घर पे जा रही है किस तरफ जा रही है घर जा रही है और क्या कहना चाहेंगी फिलहाल तो कुछ नहीं रंजीत जी आगे का क्या प्लान है अभी कुछ प्लान अभी कुछ नहीं है अभी फिलहाल अभी जाके अपना घर जाना है बस बाहर आप लोग को ही लगेगा और क्या कहना चाहेंगे मैम बहुत लंबा वक्त रहा आगे की शुरुआत कैसी होगी आप बुक भी लिख रही थी इस पर अभी मैं कुछ प्लान नहीं कर रही हूँ अभी आगे जाके पहले घर तो पहुँचू फिर उसके बाद देखती हूँ विद्या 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 को यस इंद्रानी रियली ऑल द बेस्ट टू यू फॉर दिस थैंक यू बट आई वांटेड टू आस्क यू वाज यू नो डू यू ब्लेम एनीवन फॉर दिस पर्टिकुलर इंसिडेंट इट्स ऑल You know, it's all forgotten. 6.5 years of yours lost. Empathy and forgiveness. I've forgiven all the people who have hurt me. That's all. So, is there anything you learned in the jail, prison? Lots. What? Lots. Next interview.